Hey, dosto, mor falar pora homo Islam dormi, lora swali tiri soli bondu bandobi, koka aita nata nati mane hokoloke, idor bohut bohut khubish chalilu. Aro mor pis phale bohok, mane baikor. Ami id khabo jao, id khaye hu. Aro ya postal logaise sok, idor khubish chaurise. Id mubarak. Aro bidda ei homoi khinit ki moja laga hoye rasta ghat bila. Mane thuli bali na thake ekdom heujia heujia poribekh, notunke gosor pas পাঁচত ফুলে মানে আর ওই ধুনিয়া বতরত মই অকলে মানে আপুনিও আছে ঈদ খাব গয়েছোয়ে পলাকবাড়ি বিজয়নগর ফালে ধারাপুর বলি কই নেকি রাস্তাটো মজা ধুনিয়া পুরা একদম স্ট্রেট পুরা সিধা মানে বেকারে কি নাই আহি আহি এনে কই পাই গলু ইয়া ঈদ চক মানে বিজয়নগর পালু ইয়াতে আছে আফ্রিনর খন নাই নাই ইয়াত নাই মানে ফুল রাস্তা পাই গলু আগয়ে আই গলু তো বহুত ফোন করি করি পালু দক হে আগত রকি আছে ইয়া আফ্রিন তে দেয়ার মানে আরম্ভ করু ভিডিওটো বলক ঈদ খাও আর এয়া হইছে আফরিন আলতাস নাকি সে আলফাজ আফরিন আলফাজ আফরিনে বহুত দিনৰ পৰা মোক মাতি আছিল যে এইবাৰ ঈদত আহিবি তো মইও আহি গলো বহুত বেছি ভাল লাগিল আৰু ইমান বেছি ভাল লাগিছে আজি ডিম্পুদা আমাৰ ঘৰত আহিছে বাপৰে মই বহুত লাকি আৰু আজি খানা কি কি হ'ব আজি খানা সব আছে আৰু তন্দুৰী চিকেন আফগানি চিকেন মটন খানাই মেইন ঈদত তো পুৰা এটা বহুত ৰোজা ৰাখি পুৰা নকুৱাকে থাকো ন কিন্তু খানাৰ আগত কিবা কিবি নিয়ম থাকে দেখাই দিছো ৰ বইৰ মোবাইলত দেখাও তো এয়া চাওক এয়া কি কৰি আছে এয়া মানে নামাজ পঢ়িব যোৱাৰ আগত ৰাতিপুৱা গা মূৰ ধুই খেজুৰ খাইছে খেজুৰ খাই যাব লাগে নামাজ পঢ়িব যোৱাৰ আগত সকলোৱে যায় সকলোৱে যায় আৰু তাৰ পিছত নামাজ পঢ়িব যোৱাৰ আগত ডাঙৰক এনেকুৱাকে সেৱা কৰি যায় তুমি তো ছোৱালী যাব নোৱাৰে জানো ছোৱালী যাব নোৱাৰে ছোৱালী মানে সৰুতে যাব পাৰে কিন্তু যেতিয়া গাভৰু হয় তেতিয়া আৰু যাব নোৱাৰে গাভৰু হোৱাৰ পিছত ঘৰতে আৰু ঘৰত যদি নফল নামাজ পঢ়ে ৰ পঢ়িব পাৰে নিজৰ ইচ্ছা সেইটো তো আফ্ৰিনেও আম্মা আব্বাক এনেকুৱাকে সেৱা কৰিছে ৰাতিপুৱা আৰু সেৱে সেৱে আৰু সেৱে আনিছে না যে সেৱে সেৱে আছে আছে সেৱা স্পেশাল ঘৰত সেৱা বনাইছা ঘৰত বনাইছো তো আফ্ৰিন এটা বলে মেচিন আছে ঘৰত সেৱা বনুৱায় এই এই মেচিনটোৰে পিতলৰ বে মস্ত ফাৰি মানে পিতলৰ নাকি পিতলৰ এত কত কি দে পিঠা কৰি দিয়া নাকি ইয়াতে মানে আতে ময়দাটো পানীত ৰুটি মাৰাৰ দৰে সানি লব লাগে লৈ পেলাই এইফালে দি ভৰাই দিয়ে এইফালে দি ভৰাই দিয়ে তাৰ পিছত এইবিলাক যন্ত্ৰপাতি সোমাব লাগিব আৰু এইফালে দি এনেকে এইডালে দি ঘূৰাই থাকিব লাগে এইখন চেকনি এইফালে দি ওলাই থাকে এই সেৱাবিলাক অ সেৱাবিলাক এইফালে দি ওলাই থাকে আজি বনাইছ না সেৱাই আজি বনাইছো খাব লাগিব কিন্তু সেওয়ে চিকেন খোৱাৰ আগত খেজুৰ কল কমৰা ফল মূলে দে অলপমান মুখখন মিঠা কৰি লওঁ কি নাই তো তো বহি যোৱা আৰু মা দেউতা মাতা আম্মা আৰু দেউতা কি বুলি মাতা আব্বা আব্বা আৰু আম্মা আব্বা আৰু আম্মা আৰু দাদা ভাইজান ভাইজান দাদা বাপ বাইটি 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 দাদা আছে নেকি দাদা আছে কিন্তু দোকানত গৈছে আচ্ছা আচ্ছা এইটো বলে দুবাইৰ খেজুৰ মানে ভিতৰত গুটি নাই সিডলেস খাই দিব পাৰে নেক্সট এইটো কৰ খেজুৰ আমাৰ ইণ্ডিয়াৰ চাগে ইণ্ডিয়াৰ আৰু এইটো কি এইটো মিক্স বেৰিজ আৰু গোটেই বিলাক বেৰিজ আছে ৰেড বেৰিজ ব্লেক বেৰিজ য়েল্লো বেৰিজ আৰু এইটো কোনখন দেখো এইটো ডুবাইৰে হয় বাপৰে কিন্তু এইটো গুটি আছে গুটি আৰু এইফালে আছে আলমন্ড ড্রাই ফ্রুট আৰু এইফালে কি এইবিলাক আপেল আঙ্গুর আৰু এইটো ফ্রুট সালাদ ইয়াতে বহুত কিটা ফ্রুট আছে ক্রিমেডি বনোৱা হৈছে এইটো আম্মা আহি গল আৰু এইখিনি বলে জাস্ট আৰম্ভণিহে মানে ফ্রুট চেনি তাৰ পিছত আৰু কি কি থাকিব বেলেগ দিনৰ নামাজ আৰু আজিৰ নামাজৰ মাজত কিবা পাৰ্থক্য আছে নেকি আজিৰ নামাজটো মানে আমাৰ হেৰি বুলি কয় ৱাজিব নামাজ আৰিফ বাইও আহি গল নামাজ পঢ়ি কিমান মানুহ হৈছিল ফিল্ডত ফিল্ডত হৈছিল বহুত মানুহ তো মই যদি অলপমান জলদি আহিলোঁ হয় দেখাব পাৰিলোঁ হয় কিন্তু অলপমান দেৰি হৈ গ'ল আৰু কাৰণ গুৱাহাটীৰ পৰা আহোঁতে এইখিনিত এক ঘণ্টামান লাগি গ'ল এতিয়া মেইন খানা পলাও হোৱালৈকে এখেতসকলৰ বাৰীখন চাওঁ আহক অদ্ভুত গছ গছনি আছে বুলি কিবা কিবি কি আছে ইয়াত ইয়াতে কি যে নাই সেইটো কওক মানে অকমিনি জাগাত আম্মাই ইমান কি কি যে ৰুইছে দেখাই আছো আহক এইটো জলকীয়া ৰুইছে এইটো কেপচিকাম হয় কেপচিকাম তাৰবিলাক পাতা জলকীয়া এটা খুব আনকমন বস্তু আনকমন মানে চব্জি এটা দেখাই দিছো এইটো চাওক এইটো পুরা কণীর দরে এক্সেক্টলি কণীর দরে বেঙেনা এইটো এটা বেঙেনা হয় তো আপুনি যদি কণীর লগত থৈ দিয়ে এইটো কোনে ধরিব পারিব না আনবক্সিং করে চাম মুরগি থাকিব পারে ভিতরত আৰু প্ৰতিঘৰ মানুহে চেষ্টা কৰে ঈদৰ সময়ত অলপমান জিলিক মিলিক চিকমিক কৰিবলৈ তো বাগিচাতে এখেতসকলে লাইট লগাই দিছে আৰু ইয়া আমৰ গছতো লাইট দিছে আমো লাগি আছে এই গছবিলাকত চাওক এই তামোল গছবিলাকত পুৰা লাইট দিছে
তো এটো চেষ্টা আৰু যাতে ঘৰখন ৰমক জমক কৰি তুলিব পাৰে ইদৰ সময়ত গাছ এডাল কি গাছ সাইক্রাস সাইক্রাস এটো মানে বছৰত এটা বাতে উলাই বছৰত আৰু এটা খানা খাব লাগে ইয়া সক গাউল লৰাবিলাকো আহিল চব এ মানি প্লেন গজজি থাকে আমি যে ঘৰৰ ভিতৰত পানী তিয়াই থৈ দিও হেই গজদাল যদি বাহিৰত থোৱা হয় ইমান ডাঙৰ হৈ যায় এই লতাবিলাক এনেকৈ ডাঙৰ হৈ যাব এই এই এবিলাক সবিলাক মানি প্লেন হয় ইমান ডাঙৰ হৈ যায় কিন্তু হেই গজটো বাহিৰত নথয় বহুত কিয় না জানো ঘৰৰ ভিতৰত থোৱা গজ বুলি ভাবে কিন্তু বাহিৰত থব পাৰে এই ঘৰখন মানে প্ৰকৃতিৰ ইমানে মাজত মই পাগল হৈ গৈছো আৰু পিছফালেতে যোৱাই নাই বাৰীৰ পিছফালে বেকিয়াৰ্ড দেখা মাৰো বাৰীৰ পিছফালে আপোনাৰ কি নাই তো বাৰীৰ পিছফালখন চাই ফালে আমি ইদৰ খানা খাম পলাও বলে বনুৱা হোৱা নাই ৰহ হানিবিও আছে মৌমাখি আছে এয়া মৌমাখি চাওক মৌমাখিৰ খেতি কৰিছে খেতি মানে নাকামৰে ন নাকামৰে কি খাব দিয়ে চেনি খাব নিদিবে ফুলৰ ৰসবিলাক খাই মাজে মাজে লিচি আছে লেচু তাৰ মাজে মাজে তামোলৰ গছ সেইফালে বাহৰ খেতি আগফালে ফুলৰ গছ তাৰ মানে এনেকুৱা ধুনীয়া পৰিৱেশত নাই এখন ঘৰ এখেতসকলৰ পাগল হৈ গৈছোঁ এনেকুৱা ঘৰ এখন ভাই সকলোৰে সপোন তাকো গুৱাহাটীৰ পৰা একদম ওচৰত সেয়া আম চাওক কি সৰুতে আম লাগিছে আঙুৰৰ গছো আছে ক'ত আঙুৰৰ গছ আঙুৰ এই আঙ্গুৰৰ গছ দেখিছে এতিয়া মানে ফুলিব আৰু এতিয়া ফুলা নাই কেনেকুৱা আঙ্গুৰ লাগিব এইটো এই হোৱাইট আঙ্গুৰটো হ'ব এইটোতে বিদ্যা কৈছো মই জীৱনত আঙ্গুৰৰ গছ দেখি পোৱা নাছিলোঁ এই আঙ্গুৰৰ গছ আঙ্গুৰ সৰু সৰু আঙ্গুৰ সেই হ'ব অ' ভাই আজি ঈদ বুলি মুৰ্গী আনিছা না দোকানৰ পৰা কিনি ইয়াৰ পৰাই মাৰিছা আজি ইয়াৰ পৰাই ঘৰৰ পৰাই লৈছো ঘৰৰে আপোনাৰ বাহিৰ আনিবলৈ একো নাই নাই চব ঘৰতে আৰু লকডাউনৰ সময়ততো আমি বাহিৰত ওলোৱাই নাই ঘৰতে খাই আছো এখন ঘৰ বুলি ক'লে আচলতে ইয়াকে কয় ডাঙৰ ডাঙৰ অখ বিল্ডিং বোম সেই সেইক নকয় কি নাই এখেতসকলৰ আগফালে ফুলৰ বাগিচা পিছফালে দেখালোৱে দিছ ইজ ৰিয়েল ঘৰ আৰু এইখন চোতাল কি ধুনীয়া ইয়াৰ ঘৰৰ পৰিৱেশ ৱাও এতিয়া এই বাবুটোৰ লগত এই বেঙেনাটো টেষ্ট কৰোঁ ৰ মই অ' বাবু এইটো কি হা কণী কিহৰ কণী হাঁহৰ কণী একবাৰ ভাঙি চাচোন কণীটো লোৱা একদম জোৰত মাৰি দিয়া ইয়াত মাৰি দিয়া জোৰত জোৰত মাৰি দিয়া পাকাত মাৰি দিয়া বিৰাট জোৰত বিৰাট জোৰত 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 মাৰি দিয়া নাভাঙিল চোন কোনি নহয় কেনে ভাঙিল কোনি নহয় কি চোৱাচোন তুমি লাৰি চোৱা লাৰি চাবিনে কোৱা কি এইটো বল বল সেই নহয় বল এইটো বেঙেনা বেঙেনা বেলেগ টাইপৰ বেঙেনা এইটো ইয়াত অনলি ইয়াত পাই লৈ যাবা আহি পিনে এটাৰ দাম 100 টকাকে এটা দেখালো এখেতসকলৰ বাহিৰ আৰু এতিয়া ফাইনেলি এয়া খানা সেৱাই গুড সেৱাই আনি আছো এতিয়া মানে ষ্টাৰ্টিং আৰু ইমান স্টার্টিং কৰিব নোৱাৰো লাষ্ট এন্ডে কৰি দিলো বেচনৰ সুজিল লাড্ডু আচ্ছা তাৰ পিছত এইটো বেচনৰ বৰপি তাৰ পিছত এটো বাৰু বিস্কুট পাৰি আছে বাৰু বাকি হোমমেড কিটা আনি আছো আৰু শুকান পিঠা আৰু তাৰ পিছত এয়া ভজা পিঠা এয়া নিমকি মালপো মালপো আৰু ভজা পিঠা আৰু আমি গাও নাই ইমান আৰু কিমান আইব আছে আৰু আছে বহুত আছে আৰু আৰম্ভনি বুলি ভাবি লও আৰু বলা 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 সংস্থা এয়ে হৈছে ঈদৰ পৰিৱেশ এঘৰ ইছলাম ধৰ্ম বুলি মানুহে এনেকুৱা টাইপৰ ঈদত মানে উৎকণ্ঠা বাঢ়ি যায় এইটো এবাৰ পাকঘৰ পুৰা বনাই আছে সব ইয়াতে এইখিনি আফগানি চিকেনটো হ'ব আৰু এইটো হৈছে আফগানিস্তানৰ চিকেন বনাই আছে ন অঁ আৰু পনীৰ টিক্কা বনাম পনীৰ টিক্কা আৰু এয়া চেৱাই আম্মা হেৰি ঘৰত বনোৱাতো নহয় দীঘল দীঘল নহয় ঘৰত বনোৱাটো ন দে আৰ দে ভাই পেৰি দিয়া যাওক লাহে লাহে আৰু এয়া সাজিদ ভাইও আহি গল এইমাহ পুৰা ৰজা ৰাখিছে না এইমাহ পুৰা ৰজা ৰাখিছে এভৰিডে এভৰিডে একমাহ ৰজা ৰখাৰ পাছত এটাতো অভ্যাস হৈ যায় না এতিয়া আজিৰ পৰা ৰজা নাই আজিৰ পৰা নাই মিছ কৰা যাব মিছ কৰা যাব মিছটো অলপ হ'বই মানে এমাহ যেতিয়া এটা বস্তু অন্তৰৰ পৰা এটা ইবাদত কৰা যায় মিছ কৰা যায় আৰু ঈদটোৰ কাৰণে ভালো লাগে যে ঈদ আহিলে সেইটো এটা এক্সাইটমেণ্ট থাকে আৰু এটা কথা কওঁ এই যে ৰজা যি ৰাখে ৰজা ৰাখিলে কি হয় আপোনাৰ পুৰা ৰিষ্টোৰ হৈ যায় গোটেই বডিটো মানে পেট পুৰা চাফা হৈ যায় যদি ফাষ্টিং কৰা হয় মানে কি আমাৰ যি ইঞ্জিনটো এই ইঞ্জিনটো নন ষ্টপ চলিয়ে আছে না আমি ৰাতিপুৱা খাইছোঁ সেইখিনি হজম নহওঁতে দুপৰীয়া আৰু খাওঁ সেইখিনি হজম নহওঁতে আৰু ৰাতি তো একদিন বা এনেকুৱাকৈ ৰেষ্ট দিব লাগে পেটটোক পেটটোক যদি ৰেষ্ট দিয়া হয় মানে সেই হয় বেমাৰ চেমাৰ নহয় আৰু এখেতসকলততো পুৰা একমাহ পুৰা ৰিষ্টোৰ হৈ যায় গোটেই বডি পুৰা একদম আৰু এটা
এটা বস্তু আনিছো এইটো মানে নবনালে এনেকুয়া হৈ থাকে আৰু এই চাউলৰ গুড়ি দি বনাইছো তাৰ পিছত আমি তেলত দি পেলাই ভাজিম ফুলি উঠিব এটো জেং পিঠা বুলি কয় জেং পিঠা ফাইনালি যেটো বস্তু ৰাখাত আছিল এইয়া সেৱাই আহি গল আৰু মই মানে খাব নোৱাৰো সেৱাইটো খাও হৈ যাওক লৈ আৰু জেং পিঠাও আহি গল জেং পিঠাও অলপ কৰি দেখাইছিল তো প্রথম ফল মূলেৰে আৰম্ভ কৰি তাৰ পিছত সেৱে খালো আৰু হেখত মেইন আহাৰ পোলাও তাৰ পিছত আহিব ছাগলীৰ মাংস তিনটা বস্তু খেজুৰ সেৱে আৰু পোলাও এই তিনটা মেইন বুলি ধৰা হয় মানে ঈদত তো হেখত পোলাও খাই পিনে যাও আৰু তেৰি হল ভিডিঅটো এডিট কৰি জলদি দিব লাগে এয়া চিকেন এয়া হৈছে মটন এয়া আফগানী চিকেন দীপু এয়া তন্দুৰী চিকেন তন্দুৰী আৰু আছে পনীৰ টিক্কা ঈদত আহিলে মানে ইদি বুলি কয় আৰু কিবা কিবি গিফট দিয়ে আৰু তুমি আমার ঘরলে আহিলা ভাল লাগিল ধন্যবাদ এনেকৈ তুমি আগুৱাই যোৱা নিশ্চয় নিশ্চয় আৰু তাইও আগুৱাই যাক তেনেকৈ তাইও কাপোৰা না এটা কথা কব পাহৰিছিলো আফ্ৰিনৰ এটা চেনেল আছে মানে আফ্ৰিন ফাস্ট ব্লগার আছিল ফিমেল ব্লগার অসমত ন অসমৰ ফাস্ট ফিমেল ব্লগার 2018 তে আৰম্ভ কৰিছিল 2018 তে আৰম্ভ কৰিছিল কিন্তু সেই চেনেলটো কিবা হৈ গল সেই চেনেলটো আঠমা মই ব্ৰেক দিলো আৰু এক্সাম চলি আছিল কাৰণে নতুনকৈ চেনেল খুলিছে ডেসক্ৰিপচনত লিংক আছে আপোনালোকে যাওক সাবস্ক্রাইব কৰি থৈ দিবা ভাল ভাল ভিডিও পাব আৰু আৰু এই কণী লৈ যাওঁ কণী মানে বেঙেনা কণী লৈ লৈ পিনে ঘৰত যাওঁ আৰু বাহিৰত বহুকেইটা ল'ৰা ৰখি আছে ফটো চটো উঠি যাওঁ ঈদ বুলি আৰু সকলোৱে আহিছে ফুৰিবলৈ তো এয়ে হৈছে ঈদৰ ফূৰ্তি পৰম্পৰা আজি সকলোৱে সকলো তাত ফুৰিব আহিছে আৰু মই অহাৰ কাৰণে এয়াৰ অলপমান বেয়াৰ বাই বাই তো ঈদ মোবাৰক